আচলাম আলাইকুম আমি প্ৰত্যেকেই বিচাৰোঁ যে আমাৰ সকলো ফেমিলি মেম্বাৰ আমাৰ ল'ৰা আমাৰ ছোৱালী আমাৰ বিবী আমাৰ ভাই ভনী সকলো দিনদাৰ হৈ যাওক পঢ়িজগাৰ হৈ যাওক মত্তগী হৈ যাওক গুণাগাৰবিলাকেও যিসকল মানুহে শ্বেৰাবত ডুবি থাকে গুণাহত ডুবি থাকে তেওঁলোকেও বিচাৰে যে আমাৰ ল'ৰা ছোৱালী যাতে নিকাৰ হৈ যায় কিন্তু বিচাৰিলেই নহ'ব আমাৰ এহেম জিম্মেদাৰীৰে বুনিয়াদী এহেম কাম আছে যি কাম আল্লাহ তালাই কোৰণত আমাৰ কাৰণে নাজিল কৰিছে পবিত্ৰ কোৰনত আল্লাহ তালাই আমাক এহেম জিম্মেদাৰী দিছে ঘৰৰ মহিলাসকলক আৰু ঘৰৰ পুৰুষসকলক আৰু সেই জিম্মদাৰী এইটোৱে যে আমাৰ ঘৰসমূহত যাতে পাঁচ আমালৰ সৈতে তালিম জিন্দা হয় পাঁচ আমালৰ সৈতে তালিম জিন্দাৰ পাঁচ আমাল কি কি প্ৰথমতে কোৰণৰ হালকা লগোৱা কোৰণৰ হাদীচ পঢ়ি দ্বিতীয়তে কিতাপী তালিম এদিন মুন্তবা আদিছ এদিন ফাজাইলা আমাল সকলো কিতাপৰ পৰা সকলোখন কিতাপৰ পৰা যাতে তালিম হয় তৃতীয়তে ছয় চিফাতৰ মুজাকৰা কৰা আলোচনা কৰা ছয়িফাতৰ ইমান নামাজল মজিক্ৰামে মুছলিমে খ্লাছনিয়া দাৱাল্লা দাওয়তে ইল আল্লাহ আর কেতিয়াবা লায়ানি বা লায়ানি বাতর লাই আনী কথারপা যে উপায় সেই কথাও আলোচনা কৰা আৰু চতুৰ্থতে তস্কিল কৰা তিনি দিনের তস্কিল দহ দিনের তস্কিল চল্লিছ দিনের তস্কিল মা মস্তুরাত আর আল্লাহ ৰাস্তাত যদি আলিম আছে আলিমে দিন আছে তেওঁলোকৰ কারণে প্ৰথম চালৰ তস্কিল দ্বিতীয় চালৰ তস্কিল সকলো তস্কিল ঘৰৰ তালিমত জিন্দা কৰা আৰু পাঁচ নম্বৰতে মশওয়ারা কৰা মশওয়ার কি কৰিব যে এই তিনটা আমালৰ মশওয়ারা অহাকালি কোরআন হালকা কোনে লব কিতাবি তালিম কোনে পড়ব সিফাতের মোজাকরা আর তস্কিল কোনে কৰিব গতি এই আমালবিল যদি করে আমালবিল কি বহুত মানে কয়ে আছে বহুতে কয় কব চেষ্টা করে এই কথা যে এইবিল বানাওয়াটি কাম এই কোনো বানাওয়াটি কাম নহয় তবলিক আর তবলিকর এটা এটা কাম এটা এটা আৰু কোরআন আর হাদিসেরপা লোকে কোনো মানুহে নিজের পকেটৰ পৰা এবিলাক কাম উলিওয়া নাই কোরআন আর হাদিসত আছে এই আমাল কোৰ আনৰ হালকাৰ হালকা কাৰণে অউৱালৰ পৰা চলি আহিছে নবী চ'ল্লা আছলামৰ দিনৰ পৰা চলি আহিছে তাৰ প্ৰমাণ আছে হাদিছত যেতিয়াৰ পৰা ৱহি নাজিল হৈছিল তেতিয়াৰ পৰা এই ঘৰসমূহত চাহাবাসকলৰ ঘৰসমূহত এই নুৰ নোৰাণি আমালসমূহ হৈছিল এই আমালসমূহ মানুহে বন আমাল নহয় বলকে চাহাবা আজমানীৰ দিনৰ পৰা এই আমালসমূহ হৈ আছিল যি আমাল পাছ আমালৰ কথা দাৱাত তবলিকৰ ওচুলত আৰু ঘৰৰ তালিমৰ ওচলত কোৱা হয় এই হেলকাসমূহৰ উদ্দেশ্য কি আছিল এই হেলকাসমূহৰ প্ৰধান উদ্দেশ্য আছিল যে দিলৰ ভিতৰত যিবিলাক কুফ্ৰ আৰু বাটিল আৰু গন্দগী আছিল মানুহে কলিমা পৰিলে তবা কৰি লয় আৰু মুছলমান ইছলামত দাখিল হৈ যায় কিন্তু দিলত কিছুমান কুফ্ৰ আৰু বাটিল খয়াল কিছুমানে দিলত ঘৰ কৰি থাকে তাৰ পৰা নাজাত পোৱাৰ কাৰণে এই নোৰাণী আমালসমূহ নোৰাণী হালকাসমূহ কৰাণৰ হালকা এই হালকাসমূহৰ দ্বাৰা দিলৰ প্ৰত্যেকৰে কুলুভ মনোমৰ কৰা দিলৰ বাতিল খতম কৰা আৰু দিলৰ বাতিল তেহেজ নেহেজ কৰাৰ উদ্দেশ্য সকলো ধৰণৰ গণ্ডগী দিলৰ পৰা খতম হৈ কেনেকুৱাকৈ মোকমল তৰিক তস্কিয়া হাচিল কৰা যায় সেয়ে আছিল প্ৰধান উদ্দেশ্য যি কথাৰ ৱাদা আল্লা তালে কৰাইনত কোৰনাকত কৰি থৈছে ইনামাই ইউৰীদুল্লা হলিৱা কুমাৰ আহ্লাল বাইটো এটা সেই ৰকম তাতে হীৰা এই কথা আমি আলোচনা কৰিছোঁ আৰু অতি জৰুৰী কথা ভাবিলোঁ ভাবিব লগা কথা আমি এবাৰ ভাবি চাওঁ যে কিমান জৰুৰী কথা কেতিয়াবা কেতিয়াবা আমি জানো কেতিয়াবা কেতিয়াবা চাহাবা আজমাইনৰ জিন্দগীত ফিৰিষ্টাসকলে যেতিয়া জং যুদ্ধৰ সময়ত নাজিল হৈছিল কোফ আৰু বাতিল ফিৰকাৰ কাফিৰবিলাকৰ পাওঁ উখুৰি গৈছিল তেওঁলোকৰ বহুত মুচুবতা আহি গৈছিল ভৰি পিছলি গৈছিল তেওঁলোকৰ একমাত্ৰ ফিৰষ্টা নাজিল হোৱাৰ কাৰণে যদি ইমান ডাঙৰ ঘটনা হয় আৰু ইমান আল্লাহৰ মদত হয় জংঘৰ ময়দানত দুশ্মনৰ কদম হিলি গৈছিল তো ঘর যদি থাকে আমার ঘর সমূহ যদি আহি থাকে তো ভাবক আমার ঘর ফিরিজা নাজিল হওয়ার পরা আমার লাভ হব তো ভাবক যে ঘরের এই হালকা হালকাসমূহর বাবে যে ফিরিজা ঘর সমূহ নাজিল হয়ে থাকিব তেতিয়া আমার ঘরের বাতিল কিমান খতম হয়ে যাব আমি প্রত্যেকে ইয়ার মহতাজ ঘৰৰ বাতিল ধ্বংস হোৱা জৰুৰী হাৰ হাৰ ফাৰ্দৰ জিন্দগীৰ পৰা হাৰ হাৰ ফাৰ্দৰ দিলৰ পৰা আমাৰ ল'ৰা ছোৱালী বিবী বাচ্ছাসকলৰে দিলৰ পৰা বাতিল যাতে খতম হৈ যায় হক যাতে দিলত দাখিল হৈ যায় আৰু তাৰ বাবে মুচালচাল ফিৰষ্টাৰ নজুল ফিৰিষ্টাসকল যাতে আমাৰ ঘৰসমূহত নাজিল হয় ফ্ৰিষ্টা যাতে আহি থাকে তাৰ জৰুৰী দ'ষ্ট ফিৰষ্টাবিলাকৰ দুটা বুনিয়াদী চিফাট আছিল দ্বিতীয় বুনিয়াদী চিফাট یسن اللہ مرو ویف النا ما مرون جس کام کو چھوڑنے کا حکم دیا ہو اس کی نافرمنی نہیں کرتے اور جس کام کو کرنے کا حکم دیا ہو اس کو انجام دیتے ہیں لا یسن اللہ یا مرو مَ مرو جی کام আল্লাহ তালায় কৈছে যে এই কাম লগে তেওঁলোকে সেই কাম বাদ দিয়ে সেই হুকুম তামিল করে আর কাম করার কারণে আল্লাহ হুকুম করে এই ফিরিস্তার বুনিয়াদী সিফাত যার কারণে ফিরিস্তা নুরানি হয়ে যায় কোনো এটা না নকৰে আল্লাহর নকরে ফিরিস্তাস্তর দশটা বজুর্গও আমি ভাবি আসু এটিও ভাবি আসু যে ঘরের তালিম দ্বারানো কি হব আৰু ঘৰৰ তালিমটো বহুত ডাঙৰ আমৰ আল্লা তালে কোৰণত শিকাইছে ঘৰৰ তালি তালিম ফ্ৰিষ্টাৰ নজুলৰ বাবে ঘৰৰ তালিম জৰুৰী কোৰণৰ হালকা জৰুৰী ঘৰৰ যদি প্ৰত্যেক আফৰাদ আফৰাধ বেহতৰীণ কাৰীও হয় সকলো আলিম সকলো ঘৰৰ প্ৰত্যেকেই যদি জানকাৰ হয় জানে সকলো আলিমো হয় তথাপি ঘৰৰ তালিম আৰু কোৰ আনৰ হালকা জৰুৰী কাৰণ কোৰণৰ হালকাৰ জৰিয়াই অকল আলফাজসমূহ দুৰস্ত কৰাৰ উদ্দেশ্য নহয় পৰাণৰ হালকা জৰিয়াত আলফাজসমূহ দুৰস্ত কৰাৰ বাহিৰেও পৰাণৰ ভিতৰত যি নুৰ আল্লাহ তালে ৰাখিছে সেই নুৰ প্ৰত্যেকৰ দিলত মুন্তিল হোৱা এই কাম জৰুৰী তাৰ বাবে চাহে কাৰী হওঁ বাগেৰে কাৰী হওঁ চাহে আলিম হওঁ বাগেৰে আলিম হওঁ সকলোৰে ঘৰত ঘৰত আলিম হোৱা জৰুৰী মুঠতে মালায়কাৰ নজুলৰ বাবে বুনিয়াদী চৰ্ত কোৰ আনৰ হালকা কোৰ আনৰ তিলাৱত আৰু কোৰ আনৰ চৰ্চা আৰু আজি আমি আটাই ইয়াৰ মহতাজ হিদায়ত পাবৰ কাৰণে ঘৰত আৰু ঘৰৰ আফৰাধসমূহৰ জিন্দগীত হিদায়ত পোৱাৰ কাৰণে আমি আটাই মহতাজ আল্লা তালাই আজৱাজ মুতাহাৰতক পাঁচটা প্ৰধান আমল দিছিল ক'ৰনে কৰিমত আল্লাহ তালাই খুদ আজৱাজ মতাহাৰত আল্লাহ নবী ৰছৰ পাকিজা বিবিসমূহক অমূল মিনিন মুছলমান সম্প্ৰদায়ৰ মাতৃসকলক পাঁচটা প্ৰধান কাম দিছিল তাৰে প্ৰথমটো আছিল যে ঘৰৰ পৰা ঘৰতে থাকিবা ঘৰৰ পৰা বাহিৰ নলবা ঘৰতে থাকিবা ঘৰৰ পৰা বাহিৰ নল'বা দ্বিতীয় যে যদি বাহিৰ ওলাব লগা হয় জে বাটৰ সৈতে যাতে নোলোৱা পৰ্দাৰ সৈতে যাতে ওলা তৃতীয় নামাজ কায়ম কৰা চতুৰ্থ জাকাত আদায় কৰা আর পাঁচ পাঁচ নম্বরতে আল্লাহ আর আল্লাহ রসুলের ইতা আত করে থাকা ওয়াকারনা ফি বুয়ুতি কন্যা ওলা তাবার রাজনা তাবার রোজাল জাহিলিয়তি ওয়াকিমনা সালা তাবা আতিনা জকাত ওয়াতে আন আল্লাহ এই পাঁচটা প্রধান আমাল দিছিল পিছত আল্লাহ তালাই কয় যে এই পাঁচটা এহেম কাম করিবর কারণে ইলম শর্ত আর এটা আয়াতেরই লগে লগে আল্লাহ তালাই কইছে এই কথা আল্লাহ তালাই নিজেই পবিত্র কোরআনত বুঝাই দিয়ে যে ৱজৰ্ণা যে ঘৰসমূহত যাতে তোমালোকে কি কৰা আল্লাহৰ নিচানীসমূহ আল্লাহৰ আয়াতসমূহ তোমালোকে আলোচনা কৰা চৰ্চা কৰা আৰু হিকমতৰ কথা যাতে চৰ্চা কৰা আলোচনা কৰা ইয়াৰ দ্বাৰা দুটা মানা মুফৰিণসকলে লিখিছে যে প্ৰথমতে আল্লাহৰ আয়াতসমূহ নিচানীসমূহৰ দ্বাৰা তস্কিৰা কৰা আয়াতসমূহ তস্কিৰা কৰা আলোচনা কৰা আৰু ক'ৰাণ পাকৰ আয়াতৰ আলোচনা কৰা আৰু শিকমতৰ মানা লৈছে যে চুন্নত অৰ্থাৎ হাদীচৰ আলোচনা কৰা অৰ্থাৎ ক'ৰাণ আৰু হাদীচ ঘৰত যাতে আলোচনা হয় ঘৰত যাতে পঢ়া হয় আপেচৰ মাজত যাতে মজা কৰা হয় ক'ৰাণ আৰু হাদীচৰ মহ দস্ত বুজুৰ্গ এই পাঁচটা সুচুচি আমাল পাঁচটা খচুচীয়া মালৰ ফাইদা কি কিমান ফাইদা ফাইদাস্বৰূপে আল্লাহ তালাই যাৰ দ্বাৰা এই পাঁচটা খচীয়া মালৰ দ্বাৰাই আল্লাহ তালাই বিচাৰে কি বিচাৰে ইন নামা য়ুৰিদুল্লাহ ইউদ হেব আনকমৰ ৰিজ্বা আহলাল বাইটো এটা ৰকম তাতে এ এহেলে বাইত। তোমালোকৰ ভিতৰত যিবিলাক গন্দগী আছে যিবিলাক কুফ্ৰ আছে যিবিলাক অন্তৰত যিবিলাক মল আছে যিবিলাক গন্দগী আছে সকলো গন্দগী এই নুৰাণী আমালসমূহৰ দ্বাৰা সকলো গন্দগী দূৰ কৰি তোমালোকক মোকম্মল পাক চাফ কৰাই মোৰ উদ্দেশ্য আল্লা তালাই কয় ইনমা ইউৰিদ্লাহউৰিদ্লাহিৱান কুমৰ ৰিজাতে হিৰ ভাইসকল আমি কোৰণৰ পৰা কিয়মান দূৰত গৈছোঁ কোৰানতে আল্লা তালাহে আমাৰ মোকম্মল সকলো বেমাৰৰ সকলো পৰিশ্ৰণীৰ ভাল সকলো বেমাৰৰ ঔষধ ৰাখিছে আল্লাহ তালাই দায়ীটো দায়ী এই আমলসমূহ সম্পূৰ্ণ উম্মতৰ বাবেই তস্কীয়া আৰু তৰ্বিয়তৰ জৰিয়া অলপ ভাবি চাওঁ এই আমলসমূহ আজবাজে মোতাহাৰতৰ বাবেই যদি ইমান বেছি তস্কীয়া আৰু তৰ্বিয়তৰ জৰিয়া হয় তেন্তে আম উম্মতৰ বাবে কিমান বেছি জৰুৰী তস্কীয়া আৰু تربیت ربا بکیمان بیسی ضروری ہوب اللہ تعالی خود قرآن عظیمت پاستہ قسم خائی اللہ تعالی قسم خائے کو شمس و حاحہ و القمر طلحہ وََ نہاری جلحہ ول یا حتہ قسم خائی سے یہ حتٰ قسم خائی اللہ تعالی کوئی سے قد افلح من زکاها قد افلح من زکاها যে সেইজন মানুহ পাক পবিত্র মানুহে পাক পবিত্র হৈ আল্লাহর ওচৰত হাজির হল সেইজনে কামিয়াব হব সেইজনে কামিয়াব আর আল্লাহৰ ওচৰত পাক পবিত্র হৈ হাজির হওয়ার কারণে আমি নিশ্চয় নিশ্চয় দুনিয়াত মেহনত লাগিব আর মেহনত করার কারণে আমি আমালে দাৱাতক নিজৰ চিনাত লগাব আমালে দাওয়াত আমালে হিদায়ত হয় আর আমালে আমালে দাৱাত আমালে নবোৱাত হয় আর আমালে নবুতে হয়েছে আমালে তাক আমি লবই লাগিব নিজৰ জিন্দগীত মহতৰম দ'ষ্ট বুজুৰ্গ আমি কেনেদৰে আমাৰ সমূহৰ পৰা মুষ্টাগি হ'ব পাৰোঁ উম্মতে কেনেদৰে উম্মত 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 বুলি ক'লে ৰছুল্লা চাল্লা ৰচ উম্মদ বুলি ক'লে অকল পুৰুষসকলক নুবুজায় পুৰুষসকলে তব্লিকৰ কাম কৰিলে বহুত কাম কৰিলে কিন্তু ঘৰত যদি তেওঁলোকে ঘৰৰ চিন্তা নকৰে ঘৰৰ মহিলাসকলৰ চিন্তা নকৰে মা ভনীৰ চিন্তা নকৰে বেটীৰ চিন্তা নকৰে মহাতৰম ہم تمہارے اندر سے گندگی دور کریں گے اللہ تعالیٰ نیجے پیتھ بیر جتے تھاکو جتے پیتھ بیر جی کناتے تھاکو اے آمال ہموہر پیشوت اللہ تعالیٰ نیجے تسکیہ پویتر قرار دائتلو اسے انما یرید اللہ لذ اذہبا انکم رجسا اہل البیت یتحرکم تطہیرا عروب ৰিজিছা যি শব্দ কৈছে ৰিজিছা ৰিজিছা মানে কি ৰিজিছা মানে ওলমাসকলে কৈছে যে গন্দগী মানে বুধপৰাস্তি যি শিৰ্ক সেয়া এটা শিৰ্ক ৰিজা গন্দগী আৰু দ্বিতীয়তে গুণাহৰ গন্দগী তৃতীয়তে আজাবসমূহো গন্দা বুলি কৈছে আজাবসমূহৰ গন্দগী আৰু চতুৰ্থতে মতলাকান যিবিলাক নাজাছাত আছে পেচাব পায়খানা যিমান গন্দগী আছে বা যিমান নাজাছাত আছে যিমান লেতেৰা বস্তু আছে সকলো গন্দগী এই সৰ্বমুঠ সকলো বস্তুকে ৰিজিছা অৰ্থাৎ গন্দগী বুলি কোৱা হয় যাৰ প্ৰতি তবিয়ত তবিয় ঘৃণা হয় আৰু চৰিয়তেও যাৰ যিবিলাক গন্দগীৰ কোনো গুঞ্জাইচ নাৰাখে অৰ্থাৎ এই আমালসমূহৰ ফলস্বৰূপে আল্লা তালাই আমাক গুণাহৰ পৰা পাক পবিত্ৰ বনাই গুণাহৰ পৰা বচাব বিচাৰিছে আৰু গুণাহৰ কাৰণে যি গন্দগী আমাৰ শৰীৰত লাগি যায় তাক আল্লা তালাই ধুই চাফা কৰিব আল্লা তালাই বিচাৰিছে এই ঘৰৰ আ পবিত্ৰ আমালসমূহৰ পৰা তাৰোপৰি বুজুৰ কানেদিনসকলে কৈ থাকে এই কথা আমি প্ৰায় শুনো যে কেয়ামত অতি ওচৰ চাপিছে আৰু কেয়ামতৰ আগেগে ডজ্জাল আহিব কানা ডাজ্জাল আৰু কানা ডাজ্জালৰ ফিতাৰ পৰা সেইসমূহ ঘৰক আল্লাহ তালাই কানা ডাজ্জালে দেখাই নাপাব কানা ডাজ্জালৰ চকুৰ পৰা অঝাল কৰি দিব আল্লাহ তালাই সেইসমূহ ঘৰ কানা ডাজ্জালে দেখা নাপাব যিসমূহ ঘৰত ঘৰৰ তালিম হয় এনেকুৱাকৈ এনেকুৱাতো হ'বই নোৱাৰে যে গুণাহৰ পৰা সকলো মানুহ পাক পবিত্ৰ হ'বই নোৱাৰে সকলো গুণা আল্লা তালাই ধুই পাক পবিত্ৰ কৰিব ঘৰৰ তালিমৰ দ্বাৰা সেইকাৰণে তেৰমিজি শ্বৰীফত ৰিবায়ত কৰিছে মুস্নাদে আহমেদৰ পৰা লৈছে যেতিয়া এই আয়াত নাজিল হৈছিল দয়া নবী ৰছুল্লাহিচ্লামে ৱকাৰ নাফিটুকুনা যেতিয়া নাজিল হৈছিল খুদ দয়া নবী ৰছুল্লাহ্লামে প্ৰত্যেক ৰাতিপুৱাই নিজৰ ছোৱালী আৰু দামাদৰ ঘৰৰ ওচৰলৈ গৈছিল আৰু চুবে চাদিকৰ সময়ত গৈ এই কথা কৈছিল আলহ নামাজ নমাজ নামাজক কায়ম কৰা নামাজ নেৰিবা নামাজ নেৰিবা তাৰপিছত ফৰন এ আয়াত পঢ়িছিল আহলাল বেইটিও এটা সেই ৰকুম তাতে হীৰা আয়াত পৰিছিল অৰ্থাৎ আল্লাহ তালা এই নামাজৰ দ্বাৰা এই আমালৰ দ্বাৰা ঘৰৰ আমালৰ দ্বাৰা তোমালোকক সম্পূৰ্ণ পাক পবিত্ৰ কৰিব বিচাৰিছে আহিছে যে সম্পূৰ্ণ ছয় মাহলৈকে আল্লাহ নবী ৰছে খুদ এয়া আমাল কৰিছিল সেইকাৰণে ফিকিৰ আৰু চিন্তাৰ বিষয়টো এইটোৱে হৈ পৰিছে যে আজি আমাৰ খুদ দায়ীসমূহে দিনৰ দাৱত দেনেৱালা দিনৰ কাম কৰনেৱালাসকলেই এই আমলৰ পৰা গাফিল হৈ আছে আৰু মায়ুছ হৈ আছে এই ফিকিৰৰ পৰা আৰু ভাবি আছে যে আমিতো দিনৰ কাম কৰি আছোঁ দিনৰ বহুত আম মছৰা গছ তালিম জোৰ এইবিলাকত ব্যস্ত হৈ আছোঁ কেতিয়াও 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 যিমান ব্যস্ততা থাকোঁ কেতিয়াও ঘৰৰ তালিমৰ পৰা কোনো কোনো মানুহে মুস্তগনি নহয় চাহে দায়ী হওক চাহে আম মুছলমান হওক মা এছা ৰজিয়াল্লাহনহাই নিজে এবাৰ তৰ্জমা কৰিছে মৰত এক মৰতবা ৰছুল্লা চাল্লাহামে ঘৰলৈ আহিল আৰু এই হাদীচ শুনাইছিল ঘৰলৈ আহি যে মানুহৰ ওচৰত যদি এখন সোণৰ বাগিচা থাকে হনর পাহাড় থাকে তেওঁ দ্বিতীয় পাহাৰৰ তামান্না আৰু যদি দ্বিতীয় পাহাৰো পাই যায় তেতিয়া তৃতীয় পাহাৰৰ তামান্না কৰিব মানুহৰ দিল আর মানুহৰ পেট মানুহৰ পেট একমাত্র কবৰৰ মাটিয়েই ভরাব পাৰিব কোনো বস্তুৱে মানুহৰ পেট ভরাব নোৱাৰে কবৰৰ মাটিৰ বাহিৰে تو اے حدیث اللہ و نبی رسول اللہ صلی اللہ علیہ وسلم کوئی سنائی جہاں آئےشا انہیں کو اندازت اے حدیث یہ سیل جہاں جی آمر پرتکری دل دنیا آخرتر فال پلٹی سیل اور تعلیم اور بہت اداہر آپ سے دیا نبی رسول اللہ صلی اللہ علیہ تالیم کرترم دست بزرگ اور گٹلیمل مرودھ যাতে আমি ঘৰৰ তালিম জিন্দা কৰোঁ এতিয়াতো মানুহে এই কথা কয় যে মন্তব্য পৰিব নালাগে ঘৰৰ তালিম কৰাটো এইটো ক'ত পালে এইবিলাক নানান ধৰণৰ ফেটনাত বাজি আছে এই ফেটনাবিলাক নাবাজি আমি যাতে আমাল কৰোঁ যি আমালৰাণত কৰাণৰ দ্বাৰা আৰু ওলামাসকলে চিন্তা চৰ্চা কৰি ফিকিৰ কৰি উন্মতৰ কাৰণে কোৰণৰ পৰা বাচি বাচি আমাৰসমূহ ওলাইছে তবলিকৰ কোনো এটা কাম তব্লিক জামাতৰ কোনো এটা কাম নিজে ইচ্ছামতে কৰা কাম নাই মৌলানা ইলিহ চাহাবতাহী নিজে ইচ্ছামতে সকলো কাম কৰা নাই মৌলানা ইলাহাবহমতুল্লা আলহী সদায় ক'ৰান আৰু হাদীচৰ সম্পূৰ্ণ সন্মুখত ৰাখিয়ে কামবিলাক আমাৰ সন্মুখত ৰাখিছে ক'ৰান আৰু হাদীচক লগত লৈয়ে কামবিলাক ৰাখিছে মুফতি চফি চাহাবহমতুল্লা আলহী লিখিছে কালি কালকীয়ামতৰ দিনা সেইসকল দিনদাৰ অতি ভয়ানক আজাবত মুক্তলা হ'ব যাৰ ঘৰৱালা গাফিল দিনৰ পৰা গাফিল আছিল আৰু ঘৰৱালাবিলাকক দিনদাৰ বনোৱাৰ কাৰণে ফিকিৰে হৈছে ঘৰৰ তালিম সেইকাৰণে বৰ্তমান যুগত অতি জৰুৰী হৈ পৰিছে আমাৰ প্ৰত্যেকেই যাতে ইয়াৰ ফিকিৰ কৰোঁ প্ৰত্যেক মছজিদবাৰ জমাত প্ৰত্যেক হালকা বাৰ জমাত প্ৰত্যেক থিয়া আৰু প্ৰত্যেকেই যিমান আমাৰ চাঠি আছে সকলোৱে যাতে ইয়াৰ ফিকিৰ কৰোঁ চিন্তা কৰোঁ আৰু ঘৰৰ তালিমবিলাক যাতে আমি বঢ়াওঁ আৰু মহল্লাবিলাকৰ যিবিলাক তালিম হয় তাত সেই তালিমবিলাক যাতে বন্ধ ভাৰত দিওঁ আৰু যিবিলাক জোৱান ছোৱালী আছে স্কুলত পঢ়া ছোৱালী স্কুলবিলাকত পঢ়ে স্কুলত পঢ়া ছোৱালীবিলাক তেওঁলোকৰো কাৰ তেওঁলোকক যাতে নিজৰ মাকে নিজৰ বায়েকে নিজৰ নিজৰ কোনো লগত যাতে মানুহৰ লগত যাতে তালিমলৈ যায় সেই ছোৱালীবিলাকো যাতে যায় মহল্লার তালিম অতি জরুরি মহল্লার তালিমত যাতে ঘৰৰ তালিমৰ খুব তাকিদ করে পাস আমাল যাতে খুব তাকিত করে মহতরম দোস্ত বুজুৰ্গ আমি ভাবাই নাই কি হবলৈ গৈ আছে কি হৈ আছে আমি চিন্তাই করা নাই কিয়ামত অতি ওচৰ অতি ওচৰ চাপি আহিছে বহুতো নিচানি দেখা দিছে আর কাম আমার ওর আছে এতিয়া আছে আমি করিলাও লও এই তবলিগর কাম যদি আল্লাহ উঠাই লয় আমি কি করিম পোরাণর আয়াত সময় যদি উঠাই লয় আমি কি করিম কিয়ামত আহার আগে আগে আর প্রত্যেকর জিন্দগির মৌতে হয়েছে কিয়ামত আমার মরার আগে আগে আমি প্রত্যেকের ঘর সময় যাতে আমি পাক পবিত্র বনাই আল্লাহ তালে আমাক আটাই আটাইকে আর শুনাতকি বেশি বেশি আমার তফিক দান করো